ফাইনেন্সিয়াল কণ্ডিশ্যন একেবাৰে আৰম্ভণিত একেবাৰে ভাল নাছিলে। দেউতাই যিহেতু দিন হাজিৰা কৰে, গতিকে ককাইদেৱে কষ্ট কৰি মোক পঢ়াই আছিলে। গতিকে মই সেইকাৰণে যে কোচিঙৰ প্ৰয়োজন হয়, কোচিঙো ল'ব বিচাৰিও মই ল'ব পৰা নাছিলোঁ। নিজে মই টিউচন কৰিব লগা হৈছিলে, তথাপি তেনেকৈ ছেল্ফ ষ্টাডি কৰি মই প্ৰিপাৰেশ্যন কৰি গ'লোঁ আৰু হয় এইখিনি পালোঁ। নৱপ্ৰজন্মক এইটোৱে ক'ব বিচাৰোঁ যে অভাৱ হয়তো ছাকচেছৰ কাৰণে এটা বাধা হ'ব পাৰে, কিন্তু এইটো ছাকচেছ দিয়াত বাধা নহয়, এইটো ছাকচেছ পোৱাত কিছু সময় লেট কৰি দিব পাৰে, কিন্তু ছাকচেছ আহিবই যদিহে নিজৰ চেষ্টা থাকে আৰু সেইটোত লাগি থাকে, তেতিয়া নিশ্চয় সফল হ'বই যিমানেই অভাৱ নাথাকক কিয়। নৱপ্ৰজন্মই যাতে এইটো কথা মনত ৰাখে যে চেষ্টা কৰি গ'লে এদিন নহয় এদিন সফল হ'বই। আৰু কৰি আছে যে বিজ্ঞান বিষয়টো আৰু গণিত বিষয়টো ইংৰাজী মাধ্যম কৰা হ'ব, এইটো সুন্দৰ পদক্ষেপ, কিন্তু এইটো এতিয়াই নহয়। এইটো মই ভাবোঁ যে তাৰ আগতে পিতৃ মাতৃসকলক অৰ্থাৎ দুই চাৰি বছৰ অপেক্ষা কৰিব লাগিব, দুই চাৰি বছৰ নহয় 10 বছৰমান অপেক্ষা কৰিব লাগিব। তাৰ আগতে ওপৰৰ স্বামী যাতে এই গণিত ইংৰাজীত শিকোৱাৰ কাৰণে তেওঁলোকে নিজে শিক্ষিত হয়, কাৰণ পিতৃ মাতৃ নাইবা শিক্ষকসকলো শিক্ষিত হ'লে ছাত্ৰ ছাত্ৰীসকলক প্ৰাথমিক শিক্ষাৰ পৰা ইংৰাজী শিক্ষাটো দিব পাৰিব। গতিকে প্ৰথমতে আমি শিক্ষাৰ যিটো ভেটিটো উন্নত কৰি ল'ব লাগিব, যিটো শক্তিশালী কৰি ল'ব লাগিব, তাৰপিছত এইটো যদি দিব পৰা যায় সেইটো ছাত্ৰ ছাত্ৰী বহন কৰিব পৰা কৰিব পাৰিব লাগিব। সুখ লাগছি, বহুত দুখত দিন কাটালোঁ, এতিয়া যাতে আৰু সেই দুখটো ভগৱানে মুক্তি দিছে এতিয়া আৰু ভাল লাগছি। বহুত কষ্টত চলি পঢ়িছিল, যি কিতাপ বহি নাপাওঁ বা ছাতিত তেল ভৰবা তেল নাপাওঁ, খাবাৰ ভাত নাপাওঁ বা স্কুলত খেদাবাক লাগি কাপোৰ নাপাওঁ, এনেই দিলে গৈছে। এটা চালি ঘৰৰ তলত হেং কৰি কিবা কৰি আৰু পঢ়িছিলোঁ, কিবা কাজি এখনি নিজৰ ভৰিত থিয় দিব পৰা কৰিছে, পৰৰ ঘৰত থাকি আহিলোঁ, পৰৰ ঘৰত কাম কৰি আহিলোঁ, সেইখিনিয়ে সুখ লাগিছে মোৰ। উত্তীৰ্ণ হ'ল APSC, সেইটোৰ কাৰণে মোৰ তাৰমানে নথৈ আনন্দিত হৈছোঁ। আৰু আগতে বহুত কষ্ট খাইছিল, সিও কষ্ট খাইছিল, ময়ো কষ্ট কৰিছিলোঁ, গতিকে সেই কষ্টৰ পৰা যাতে এতিয়া ৰেহাই পাম বা সেই ৰেহাই দিব সেইটো আশা কৰি আছোঁ আৰু।